জল জীবন মিশনে পানি খুয়াইছে, জুলুকা জুলুকে পানি খুয়াইছে জনতাক। নলৰ পিছত পুতিছে নল, তথাপি নোলায় এটুপি জল। পানীৰ দৰে ধনৰ সুত বৈছে জল জীৱন মিছন, কিন্তু কোটিটকীয়া আঁচনিত নোলায় এটুপাও পানী। মাত্ৰ 50 ঘৰ মানুহ এখন গাঁৱত পানী দিব নোৱাৰে জল জীৱন মিছন। কলিয়াবৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এলেকাধীন ৰাঙলু পাহাৰগুৰি গাঁৱৰ দৃশ্যই প্ৰথমে চাওক। গাঁওবাসীয়ে কেনে কুঁৱাৰ পৰা পানী খাবলগীয়া হৈছে। সাধাৰণতে মানুহে ঘৰৰ কোনো কামতে এনেধৰণৰ পানী ব্যৱহাৰ নকৰে, কিন্তু কলিয়াবৰৰ ৰাঙলু পাহাৰগুৰি গাঁৱৰ ৰাইজে এই পানীকে খাবলগীয়া হৈছে, কাৰণ গাঁওখনত বগা হাতীত পৰিণত হৈছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ জল জীৱন মিছনৰ প্ৰকল্প। নামত বিশুদ্ধ খোৱা পানী যোগানৰ টেপ আছে, কিন্তু পানী টেপৰ পৰা বিশুদ্ধ খোৱা পানী নোলায়। চৰকাৰে যিটো জল জীৱন আঁচনি কিবা এটা আছিলে, এইটো আৰম্ভ কৰিলে, আমাৰ গাঁৱত গোটেই মানে পানী নাপায়। কাম কৰিলে, আধা কাম কৰিলে, আমি ক'লো যে 4 ইঞ্চি পাইপ দিব লাগিব, 2.5 ইঞ্চি পাইপ সোমাই থৈ দিলে মাটি তেতিয়া পানি নাহে, আমাৰ গাঁৱৰ মানে গাঁৱত পানী দিলে পানীৰ স্পীড নাই। এবাৰ চাওক গাঁওখনত ৰাইজে কেনেদৰে সংগ্ৰহ কৰিছে জল জীৱন মিছনৰ পানী। এই দৃশ্য দেখিলে চকু কপালত উঠিব। দুই তিনি ফুট গাঁত খান্দি জল জীৱন মিছনৰ নলৰ পানী ধৰিছে এনেদৰে। গাঁওখনত কেইবা ঠাইতো এনেদৰে গাঁত খান্দি ৰাইজে সংগ্ৰহ কৰিছে পানী। টেপৰ পৰা পানী নোলোৱাত মাটিৰ তলৰ পাইপৰ পৰা এনেদৰে গাঁত খান্দি পানী ধৰিছে ৰাইজে। বিভাগে মাটিৰ পৰা প্ৰায় 3 ফুট ওপৰৰ পানীৰ টেপ সংযোগ দিছিল, কিন্তু টেপত পানীয়ে নোলায়, ফলত ওপৰৰ অংশ আঁতৰাই প্ৰায় 2-3 ফুট গাঁত খান্দি এনেদৰে পানী ধৰিবলগীয়া হৈছে ৰাইজে। দিনটোত এবাৰেই পানী দিয়ে, তাকো প্ৰতিদিনে নহয়। বিশুদ্ধ পানীৰ নামত যেন শান্তি জলহে ছটিয়াইছে জল জীৱন মিছনে। ইমানেই নহয়, মাহেকত 2-3 বাৰ বেয়া হয় জল জীৱন মিছনৰ পানী যোগান প্ৰকল্পৰ মেচিন। বেয়া হৈয়ে থাকে, 3 মাহিনা 2-3 বাৰ বেয়া হৈয়ে হৈ যায়। তেনেকৈ আৰু চান্দা উঠাই পেলাই আৰু দিওঁ। তেতিয়া এয়া 300 কৰি, এইবাৰ 300 কৰি দিলোঁ, আৰু আগৰ বাৰ 50 টকা কৰি দিছোঁ, তেনেকৈ দিয়ে থাকোঁ আৰু। সেই মেচিন ভাল কৰিবলৈও টকা দিব লাগে গাঁওবাসীয়ে। প্ৰতি ঘৰলৈকে দিব লাগে 300 টকা। উপায়ন্তৰ হৈ মাটি কুঁৱাৰ লেতেৰা পানীকে এতিয়া গাঁওবাসীয়ে খাইছে, নাইবা বৰষুণৰ পানী ধৰি লৈ ব্যৱহাৰ কৰিছে। সেয়াও ব্যৱস্থা নহ'লে প্ৰায় 1 কিলোমিটাৰ আঁতৰৰ জুৰিৰ পৰা পানী আনিবলগীয়া হৈছে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, অসম।